Hi guys, Victor my original YouTube channel level call because I am the next. So guys, my dear Allah, you are like I'm going to call you into today blog blog. The fact is, Allah is a bad look at. So guys, if you like my video, do check out the side of it. Or well, like or share it or subscribe it. So my Allah, you are check it. Man, blog no one can do them for clips team. So guys, today Allah, it's a ten. Bye bye. So guys, start a silo carne zinga helia silo logo da command kosher banana silo baru guys ida garele amiza bye bye. So guys, amiti alo higo brahilo halu ki bagi bi baru besi mo block na bona lo karon. So balo kita guesu amar garia higol e bahar asa episode amiti agot jam hone na baru. Hi. So, Rocha, I'm going to go to the house. Get par holo. So, guys, I'm going to go to the house. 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 I'm going আহিছিলে এনে ফুৰিব কাৰণে বহুত দিন মোৰ আহিছে এন কাৰণে আহিছিলে এনে ফুৰিব কাৰণে স্বামীৰ গাড়ী উঠিম মাৰ গাড়ী আহি গ' গুটে নামৰ উঠিব নোৱাৰে দেই বাবু খুজকাই যা এ স্যাম হয় নেকি মই বোলে খুজকাই যাম স্যাম দাদা খুজকাই যাব এ নহব দেই মই খুজকাই যাব লাগে স্যাম ইমান দূৰ গাইছ দেখিনা খুজকাই বগা ফোন গ' অ কৈ দে গ' ফোন গ' ফোন খুজকাই নি গ' অ ফোন লাগিছে দে মুড়ি আনিছা আৰু চিয়ান আনিলা বহুত গরম লাগে আছে তো গাইস আজি একো বিশেষ নহয় বাৰু এনে এনে ঘৰত আছো বাবে ব্লগ বনাই আছো হুফ পালোহি অত সময়ৰ পিছত আমি ইমান দূৰতো জানে ইমান ওচৰতো জানে আৰু চ' পালোহি আৰু এতিয়া যেনে তেনে আহি পেলাই এতিয়া আমাৰ মাংস চাংস আনিছে খাম কৰি আমাৰ মাংস আনিছে চ' আপোনালোকক বেছি একো নেদেখুৱাওঁ আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চ' আপোনালোকে কমেণ্টত জনাওক মই আপোনালোকক 3 মিনিট দিছোঁ মই আৰু অকণমান বনাম নে নবনাওঁ
ব্লগ আসলে একেবারে বনাব মনে নাই সো মই এটা নবনাও বুলি ভাবিছোঁ পালেহি বাৰু চবলৈ মই এটা নবনাওঁ একদম বনাবলৈ মন যোৱা নাই মন যোৱা নাইও গৈছেও চ' এতিয়াহ'লে বাই বাই আৰু নবনাওঁ আৰু